কোন কোন বিধায়কৰ বডি ল্যাঙ্গুয়েজ বেয়া, কোন কোন বিধায়কৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে, কাক দেখিলেই লাগে নিৰ্বাচনত পৰাজিত হ'বই। কিছুমান আমাৰ এতিয়া এমএলএ দুই এজনৰ বডি ল্যাঙ্গুয়েজ দেখিলে ধাৰণা কৰিব পাৰি যে এওঁলোকৰ এণ্টিনকেমেন্সি আহিবই। কাৰ কাৰ কথা ক'ব বিচাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? শনিবাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হৈছিল বিজেপিৰ বিশেষ কাৰ্যনিৰ্বাহক। এই কাৰ্যনিৰ্বাহকৰ মূল বিষয়বস্তুৱে আছিল বিজেপিয়ে আৰম্ভ কৰিব বিচৰা জনসম্পৰ্ক অভিযান। জনসম্পৰ্ক অভিযান কেনেদৰে কৰিব লাগিব এই সন্দৰ্ভত উত্তৰ পূবৰ সমন্বয়ক ডক্টৰ সম্বিত পাত্ৰাই বিজেপিৰ কৰ্মকৰ্তাসকলক বুজাই দিয়াৰ পিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উঠিল নিজৰ বক্তব্য ৰাখিবলৈ। ইয়াৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীৰ ঘোষণা, দুই এগৰাকী বিধায়কৰ বডি ল্যাঙ্গুৱেজ দেখিলে গম পোৱা যায় সমষ্টিত প্ৰতিষ্ঠান বিৰোধী ঢৌ প্ৰবল, অহা নিৰ্বাচনত পৰাজয় বৰণ কৰিব। এতিয়া মুখ্যমন্ত্ৰীৰ দৃষ্টিত বডি ল্যাঙ্গুৱেজ বেয়া আৰু প্ৰতিষ্ঠান বিৰোধী ঢৌ থকা বিধায়কসকল কোন কোন? আমাৰ নিজৰ যাতে এণ্টি ইনকামবেন্সি নহয়, মানুহ সদায় সজাগ আৰু সচেতন হৈ থকাটো উচিত, এইটো মানুহৰ সন্মুখত ধৰাত পৰি যায়। ঠিক তেনেকে যিসকলে আমাৰ এই ধৰণে বিভিন্ন দায়িত্বত আমি আছোঁ, সেইসকল দায়িত্বত থকা ব্যক্তিসকলে সদায় ৰাতিপুৱা গধূলি আমি চিন্তা কৰিব লাগে যে আমাৰ কিবা আচাৰ আৰু ব্যৱহাৰে আমাৰ দলটোক ক্ষতি কৰিছে নেকি, মোক ব্যক্তিগতভাৱে কৰি ক্ষতি কৰিছে নেকি। মুখ্যমন্ত্ৰীয়ে একো নকলে, নকলে যদিও মুখ্যমন্ত্ৰীয়ে যে বিহপুৰীয়াৰ বিধায়কলৈ আঙুলি টোৱাইছে তাক অনুমান কৰিব পাৰি। ইয়াৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে সকলো নেতাক কাৰ্যকৰ্তা হ'বলৈ অনুৰোধ জনায়। নেতাগিৰি শেষ হ'লেও যাতে কাৰ্যকৰ্তা হৈ দলক থাকিব পাৰে তাৰ বাবে সকলোকে সতৰ্ক হ'বলৈ অনুৰোধ জনায় মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে এই বক্তব্য দি কাৰ্যকৰ্তাসকললৈ স্পষ্ট বাৰ্তা দিছে, বডি ল্যাঙ্গুৱেজ ঠিক নহ'লে 26ত বিপদ আহিব বহু বিধায়কৰ। ভিডিঅ' জাৰ্নেলিষ্ট অমিত সেনৰ সৈতে প্ৰাঞ্জল বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।